অসমৰ বিভিন্ন দল সংগঠন আজি এই সংশোধনী আইন 2016ৰ বিৰুদ্ধে মাৰ বান্ধি থিয় দিব লগা হৈছে। অথচ আপোনালোকে জানে সৌ সিদিনা লোকসভাত এই আইনখন গৃহীত হ'ল, আকৌ ৰাজ্যসভাত গৃহীত কৰাৰ কাৰণে ষড়যন্ত্ৰ চলাই আছে। কিন্তু আমি অসমৰ বিভিন্ন জাতীয় সংগঠন দল, পুৰুষ মহিলা ছাত্ৰ সমাজ নিৰ্বিশেষে আমি এই আইন কোনো পধ্যে মানি নলওঁ। দৰকাৰ হ'লে আমি আত্মজা দিয়াৰ কাৰণে কুণ্ঠাবোধ নকৰোঁ।